এতিয়া আমি ক্লাস 6 218 পেজ নাম্বাৰ আমি আলোচনা কৰিম 5 নম্বৰ কোৱেশ্চনটো চোৱা কি দিয়া আছে দশমিক বিন্দু ব্যৱহাৰ কৰি পৰিৱৰ্তন কৰা এই নাম্বাৰটো দিয়া আছে টকালৈ ইয়াতে আমাক পইচাত দিয়া আছে আৰু এই পইচাবিলাকক টকালৈ পৰিৱৰ্তন কৰিব দিছে এক নম্বৰটো চোৱা 15 পইচা এতিয়া আমি উলিয়াব লাগিব যে 15 পইচাত কিমান টকা আমি এক নম্বৰটো কৰি চাও চোৱা 15 পইচা এতিয়া আমি কি জানো যে 1 টকাত কিমান পইচা 100 পইচা 1 টকাত 100 পইচা বুলি আমি জানো ঠিক আছে গটিকে 15 পইচাত কিমান হ'ব 15ক আমি 100 ৰে হৰণ কৰিব লাগিব তেতিয়া আমি টকাত পাই যাম গটিকে হৰণ কৰিলে কি হ'ব চোৱা ইয়াতে আমাৰ কি আছে দুটা শূন্য আছে 1 2 দুটা শূন্য গটিকে দুটা সংখ্যাৰ আগত দশমিক 1 2 এই দুটা সংখ্যা হল ইয়া তোমাৰ দশমিক হ'ব চোৱা 1 2 এই 15 টো আমি ইয়াতে পাতিলো 1 2 এই একৰ আগত আমাৰ দশমিক হ'ব আৰু আগত এটা আমি শূন্য এটা দি দিছো তাৰ মানে 15 পইচা মানে 0.15 টকা এতিয়া চোৱা 2 নম্বৰটো 70 পইচা এতিয়া আমি উলিয়াম 70 পইচাত কিমান টকা চোৱা আমি জানো যে 1 টকা মানে 100 পইচা গটিকে 70 পইচাত কিমান হ'ব 70 পইচাক আমি 100 ৰে হৰণ কৰি দিম তেতিয়া আমি টকাত পাই যাম এতিয়া চোৱা 100ত কেইটা শূন্য আছে এটা দুটা গটিকে আমাৰ কি হ'ব দুটা সংখ্যাৰ আগত আমাৰ দশমিক হ'ব এই সংখ্যাটো আমি পাতিলো ইয়াতে এতিয়া দুটা সংখ্যাৰ আগত দশমিক মানে 1 2 ইয়াতে আমাৰ দশমিকটো হ'ব মানে কিমান হ'ব 0.70 টকা বা ইয়াতে শূন্যটো নিদিলে হৈ যাব ঠিক আছে সো মই 3 নম্বৰটো কৰি দিয়া নাই এই দুটা যেনেকৈ কৰিলো ঠিক তেনেদৰে এইটো তোমালোকে কৰিবা 4 নম্বৰটো চোৱা কি দিয়া আছে 675 এতিয়া 675 পইচাক আমি টকা লৈ নিম এতিয়া চোৱা আমি জানো 1 টকা মানে 100 পইচা গটিকে 675 পইচাত কিমান হ'ব এই 675ক আমি 100 ৰে হৰণ কৰি দিম এটা হৰণ ফলটো আমি কিহত পাম টকাত পাই যাম চোৱা 100ত আছে দুটা শূন্য গটিকে আমাৰ কি হ'ব দুটা সংখ্যাৰ আগত আমাৰ দশমিক এই সংখ্যাটো পাতি ললো লৈ যেহেতু দুটা শূন্য আছে দুটা সংখ্যাৰ আগত দশমিক 1 2 দুটা সংখ্যা গটিকে ইয়াতে আমাৰ দশমিক গটিকে আমি কিমান পালো 6 টকা 75 পইচা মানে 6.75 টকা এতিয়া মই 5 নম্বৰটো কৰি দিয়া নাই এই 4 নম্বৰটো নিচিনাকৈ এটো কৰিবা শেষৰটো কৰি দিছো 750 পইচা এতিয়া আমি উলিয়াম যে 750 পইচাত কিমান টকা সো আমি জানো যে 1 টকা মানে 100 পইচা গটিকে 750 পইচাত কি হ'ব এই 750 পইচাক আমি 100 ৰে আমি হৰণ কৰি দিম তেতিয়া আমি টকাত পাই যাম এতিয়া চোৱা 100ত আছে আমাৰ দুটা শূন্য গটিকে দুটা সংখ্যাৰ আগত দশমিক 1 2 3 আমাৰ দশমিক ক'ত হ'ব এইখিনিত 1 2 দুটা সংখ্যাৰ আগত দশমিক চোৱা 5ৰ আগত আমাৰ দশমিক হৈছে গটিকে আমি কিমান পাম 7.50 টকা এতিয়া চোৱা 5ৰ বি নম্বৰটো মিটাৰলৈ নিয়া 1 নম্বৰটো দিয়া আছে আমাৰ সেন্টিমিটাৰত 35 সেন্টিমিটাৰ এই 35 সেন্টিমিটাৰটো আমাক মিটাৰলৈ নিব দিছে 1 নম্বৰটো আমি কৰি চাও এতিয়া চোৱা আমি জানো যে 100 সেন্টিমিটাৰ মানে 1 মিটাৰ সো আমি 35 সেন্টিমিটাৰ উলিয়াব লাগিলে আমি জানিব লাগিব যে 1 মিটাৰত কিমান সেন্টিমিটাৰ যেহেতু আমাক এই সেন্টিমিটাৰটো মিটাৰলৈ নিব দিছে ঠিক আছে গটিকে আমি কি জানো যে 1 মিটাৰত 100 সেন্টিমিটাৰ যদি 1 মিটাৰত 100 সেন্টিমিটাৰ হয় বা 100 সেন্টিমিটাৰত 1 মিটাৰ হয় তেতিয়া হলে 35 সেন্টিমিটাৰত কিমান মিটাৰ হ'ব এই 35 সেন্টিমিটাৰটোক আমি 100 ৰে হৰণ কৰি দিম ঠিক আছে এতিয়া চোৱা হৰণফলটো আমি মিটাৰত পাম কি হ'ব আমাৰ হৰণফলটো 0.35 কেনেকৈ 100ত আছে আমাৰ দুটা শূন্য গটিকে আমাৰ কি হ'ব দুটা সংখ্যাৰ আগত আমাৰ দশমিক হ'ব এইখিনিত চোৱা 5 আৰু 3 ইয়াতে আমাৰ দশমিক হ'ল আমাৰ উত্তৰটো কি পালো যে 0.35 মিটাৰ এতিয়া চোৱা 2 নম্বৰটো মই কৰি দিয়া নাই
এই যেটো 35 সেন্টিমিটার যেনেকৈ কৰিলো ঠিক তেনেদৰে 2 নম্বৰটো কৰি লবা 3 নম্বৰটো সোৱা কি দিয়া আছে 270 সেন্টিমিটার 270 সেন্টিমিটাৰত কিমান মিটাৰ এতিয়া আমি হেইটো উলিয়াম এতিয়া সোৱা আমি জানো যে 100 সেন্টিমিটাৰত 1 মিটাৰ যদি 100 সেন্টিমিটাৰত 1 মিটাৰ হয় 270 সেন্টিমিটাৰত কি হ'ব এই 270 টোক আমি 100 ৰে হৰণ কৰি দিম তেতিয়া আমি মিটাৰত পাই যাম কিমান হ'ব সো ইয়াতে আছে আমাৰ দুটা শূন্য গতিকে এই দুটা সংখ্যাৰ আগত আমাৰ দশমিক ইয়াতে হ'ব আমাৰ দশমিক সোৱা 2.70 মিটাৰ এতিয়া 4 নম্বৰটো সোৱা কি দিয়া আছে 7 মিটাৰ আৰু 70 সেন্টিমিটাৰ এইটো আমাক মিটাৰলৈ নিব দিছে সোৱা ইয়াতে আমাৰ 7 মিটাৰ কৰাই আছে আমি কি কৰিব লাগিব এই 70 সেন্টিমিটাৰটো আমি মিটাৰলৈ লৈ যাম প্ৰথমে যিমান মিটাৰ পাম সেই মিটাৰটোৰ লগত আমি এই 7 মিটাৰটো যোগ কৰি দিলে আমি এনসাৰটো পাই যাম ঠিক আছে কৰিছো এতিয়া সোৱা এতিয়া প্ৰথমে আমি এইখিনি উলিয়াই লম 70 সেন্টিমিটাৰটোক আমি মিটাৰলৈ লৈ যাম এটা আমি জানো যে 100 সেন্টিমিটাৰ মানে 1 মিটাৰ গতিকে 70 সেন্টিমিটাৰ মানে কি হ'ব 70 সেন্টিমিটাৰক আমি 100 ৰে হৰণ কৰি দিম তেতিয়া আমি এনসাৰটো মিটাৰত পাই যাম ঠিক আছে এতিয়া সোৱা কি পাম এনসাৰটো 100 আছে আমাৰ দুটা শূন্য গতিকে এই দুটা সংখ্যাৰ আগত ইয়াতে আমাৰ দশমিক হ'ব সো 1 2 ইয়াতে আমাৰ দশমিক হ'ব কিমান পাম 0.70 মিটাৰ আৰু 0.70 টোক আমি এনেকৈ লিখিব পাৰো 0.7 মিটাৰ পিছত আমি এই শূন্যটো নিদিলেও কোনো কথা নাই ঠিক আছে এতিয়া আমি কি কৰিম আমি এই 70 সেন্টিমিটাৰটো আমি পাই গলো কিমান মিটাৰ 0.7 মিটাৰ আমি পাই গলো আৰু আমাৰ প্ৰশ্নটোত দিয়া আছিল 7 মিটাৰ এতিয়া আমি দুটা মিটাৰ আমি যোগ কৰি দিম সোৱা 7 মিটাৰ 70 সেন্টিমিটাৰ মানে আমি কি পালো 7 মিটাৰটো আমি 7 মিটাৰেই পালো আৰু 70 সেন্টিমিটাৰ মানে আমি পালো 0.7 মিটাৰ 0.7 মিটাৰ ঠিক আছে এতিয়া এই দুটা যোগ কৰিলে আমি কি পাম 7.7 মিটাৰ এটো হ'ব আমাৰ এনসাৰ এতিয়া সি নম্বৰটো সোৱা কিলোমিটাৰলৈ 1 নম্বৰটো আমাক দিয়া আছে 5 মিটাৰ আমি এই 5 মিটাৰক আমি কিলোমিটাৰলৈ আমি নিব লাগে 1 নম্বৰটো কৰি চাও এতিয়া সোৱা আমি জানো যে 1000 মিটাৰ মানে 1 কিলোমিটাৰ সোৱা আমাক কি কৈছে যে 5 মিটাৰক কিলোমিটাৰলৈ নিয়া গতিকে আমি 1 কিলোমিটাৰত কিমান মিটাৰ আমি হেতু জানিব লাগিল 1 কিলোমিটাৰত কিমান মিটাৰ 1000 মিটাৰ 1000 মিটাৰত যেটো 1 কিলোমিটাৰ হয় আমি প্ৰথমে 1 মিটাৰত কিমান কিলোমিটাৰ হ'ব হেতু আমি উলিয়াই লম 1 মিটাৰত কিমান কিলোমিটাৰ হেতু জানিলেহে আমি উলিয়াব পাৰিম যে 5 মিটাৰত কিমান কিলোমিটাৰ ঠিক আছে সেইকাৰণে লিখিলো সোৱা 1000 মিটাৰ মানে 1 কিলোমিটাৰ গতিকে যদি 1000 মিটাৰ মানে 1 কিলোমিটাৰ হয় 1 মিটাৰ মানে কিমান কিলোমিটাৰ হ'ব এই 1 মিটাৰটো 1000 টোৰে এই 1000 টোৰে হৰণ কৰি দিম ঠিক আছে হৰণ কৰি দিলে আমি কিলোমিটাৰত পাই যাম গতিকে 5 মিটাৰত কিমান কিলোমিটাৰ হ'ব এই 5 টোক আমি এই 1000 টোৰে হৰণ কৰি দিম সো হৰণ কৰি দিলে কি পাম শূন্য কেইটা আছে 1 2 3 গতিকে তিনিটা সংখ্যাৰ আগত দশমিক হ'ব এটা সংখ্যা আমাৰ 5 দিয়া আছে আৰু দুটা সংখ্যা আমি কি দিম দুটা আমি শূন্য দি দিম দি ইয়াতে আমি দশমিকটো দি দিম এটো হ'ব আমাৰ এনসাৰ 0.005 কিলোমিটাৰ এতিয়া 2 নম্বৰটো সোৱা 500 মিটাৰ এই মিটাৰটোক আমি কিলোমিটাৰলৈ আমি লৈ যাম সোৱা আমি জানো যে 1000 মিটাৰ মানে 1 কিলোমিটাৰ গতিকে 500 মিটাৰ মানে কিমান কিলোমিটাৰ হ'ব এই 500 মিটাৰটোক আমি এই 1000 মিটাৰেৰে আমি হৰণ কৰি দিম সো 500 হৰণ 1000 এতিয়া আমি এনসাৰটো কিলোমিটাৰত পাই যাম সো ইয়াতে কেইটা শূন্য আছে 1 2 3 তিনিটা শূন্য আছে গতিকে আমাৰ তিনিটা সংখ্যাৰ আগত দশমিক হ'ব ইয়াতে আছে 1 2 3 তিনিটা সংখ্যা আছে ইয়াতে আমাৰ দশমিক হৈ যাব সোৱা এই 500 তুমি পাতিলো দশমিক হ'ব আমাৰ ইয়াতে তিনিটা সংখ্যাৰ আগত গতিকে এতিয়া আমি কি লিখিব পাৰো যে 0.5 কিলোমিটাৰ এই শূন্য দুটা আমি নিলিখিলেও হৈ যাব
এতিয়া চোৱা মই 3 আৰু 4 নম্বৰটো কৰি দিয়া নাই এই 1 আৰু 2 নম্বৰটো নিচিনাকৈ কৰিবা 5 নম্বৰটো কৰি দিছো কি আছে 7050 মিটাৰ এটোক আমি কিলোমিটাৰলৈ লৈ যাওঁ সো আমি জানো যে 1000 মিটাৰ মানে 1 কিলোমিটাৰ যদি 1000 মিটাৰত 1 কিলোমিটাৰ হয় 7050 মিটাৰত কিমান হ'ব এই 7050 মিটাৰক 1000 ৰে আমি হৰণ কৰি দিম হৰণ কৰিলে কি পাম সো কেইটা শূন্য আছে 1 2 3 গতিকে আমাৰ কেইটা সংখ্যাৰ আগত দশমিক হ'ব তিনিটা সংখ্যাৰ আগত প্ৰথমে আমি এই সংখ্যাটো পাতি ললো ইয়াতে যেহেতু তিনিটা শূন্য আছে গতিকে আমি চোৱা 1 2 3 এই তিনিটা সংখ্যাৰ আগত আমি ইয়াতে দশমিকটো দিলো তাৰ মানে আমি কি গম পালো যে 7.05 কিলোমিটাৰ এই শূন্যটো নেলিখিলেও হৈ যাব ঠিক আছে সেই কাৰণে মই এইটো লিখি দিছো বা এনেকৈ থৈ দিলেও কোনো ভুল নহয় এতিয়া 6 নম্বৰটো 7005 মিটাৰ এইটো আমি কৰি চাও সো আমি জানো 1000 মিটাৰ মানে 1 কিলোমিটাৰ গতিকে 7005 মিটাৰ মানে কি হ'ব আমাৰ 7005ক আমি 1000 ৰে হৰণ কৰি দিম হৰণ কৰি দিলে কিমান কিলোমিটাৰ পাম সো শূন্য আছে তিনিটা গতিকে তিনিটা সংখ্যাৰ আগত আমাৰ দশমিক 1 2 3 ইয়াতে আমাৰ দশমিকটো হ'ব সো ইয়াতে আমাৰ দশমিক হ'ল 7.005 কিলোমিটাৰ এতিয়া 2 নম্বৰটো চোৱা কিলোগ্ৰামলৈ নিয়া 1 নম্বৰটো আমাক কি দিয়া আছে 15 গ্ৰাম এই 15 গ্ৰামটোক আমি কি কৰিব লাগিব কিলোগ্ৰামলৈ আমি নিব লাগিব চোৱা ইয়াতে আমাক গ্ৰামৰ পৰা কিলোগ্ৰামলৈ নিব দিছে গতিকে ইয়াতে আমাক দিয়া আছে 15 গ্ৰাম 15 গ্ৰামত কিমান কিলোগ্ৰাম সেইটো জনাৰ আগত আমি জানিব লাগিব যে 1 কিলোগ্ৰামত কিমান গ্ৰাম আৰু আমি জানো যে 1000 গ্ৰামত 1 কিলোগ্ৰাম গতিকে 1000 গ্ৰামত 1 কিলোগ্ৰাম হলে 1 গ্ৰামত কি হ'ব এই 1 টোক আমি 1000 ৰে হৰণ কৰি দিম গতিকে এতিয়া চোৱা 15 গ্ৰামত কিমান হ'ব এই 15 গ্ৰামটোক 1000 ৰে আমি হৰণ কৰি দিম হৰণ কৰি দিলে কি পাম তিনিটা শূন্য আছে গতিকে তিনিটা সংখ্যাৰ আগত আমাৰ দশমিক হ'ব চোৱা এইটো লিখিলো 15 যেহেতু তিনিটা সংখ্যাৰ আগত আমাৰ দশমিক হ'ব ইয়াতে আমাৰ দুটাহে সংখ্যা আছে 1 2 গতিকে আৰু এটা সংখ্যা আমি শূন্য দি লম দি ইয়াতে আমি দশমিক দিম গতিকে 15 গ্ৰামত আমি কিমান কিলোগ্ৰাম পালো 0.015 কিলোগ্ৰাম এতিয়া চোৱা 2 3 মই কৰি দিয়া নাই 1 নম্বৰটো যেনেকৈ কৰিলো ঠিক তেনেদৰে এই দুটা কৰিবা 4 নম্বৰটো চোৱা কি দিয়া আছে 550 গ্ৰাম এইটো আমি কৰি চাও চোৱা 550 গ্ৰাম দে আমি জানো যে 1000 গ্ৰামত 1 কিলোগ্ৰাম গতিকে 550 গ্ৰামত কিমান হ'ব 550ক 1000 ৰে হৰণ কৰি দিম হৰণ কৰি দিলে কি পাম ইয়াতে শূন্য আছে 1 2 3 তিনিটা গতিকে আমাৰ তিনিটা সংখ্যাৰ আগত দশমিক 1 2 3 ইয়াত তিনিটা সংখ্যা আছে ইয়াতে আমাৰ দশমিক হ'ব চোৱা এই পাছৰ আগত আমাৰ দশমিক হ'ল তাৰ মানে আমি কি লিখিব পাৰো 0.550 কিলোগ্ৰাম মানে আমি লিখিব পাৰো 0.55 কিলোগ্ৰাম মানে এই শূন্যটো আমি নিদিলেও হৈ যাব এতিয়া 5 নম্বৰটো চোৱা 5725 গ্ৰাম এইটো আমি কৰি চাও চোৱা আমি জানো 1000 গ্ৰাম মানে 1 কিলোগ্ৰাম গতিকে চোৱা 5725 গ্ৰামত কি হ'ব এই 5725ক 1000 ৰে আমি হৰণ কৰি দিম হৰণ কৰি দিলে আমি কিলোগ্ৰামত পাই যাম এতিয়া চোৱা হৰণ কৰিলে কি পাম ইয়াতে কেইটা শূন্য আছে তিনিটা গতিকে আমাৰ এই সংখ্যাটোৰ তিনিটা সংখ্যাৰ আগত আমাৰ দশমিক হ'ব সো সংখ্যাটো আমি পাতি ললো 5725 তিনিটা সংখ্যাৰ আগত চোৱা 1 2 3 ইয়াতে আমাৰ দশমিক হ'ব তাৰ মানে আমি কি পালো এনসাৰটো 5.725 কিলোগ্ৰাম এতিয়া 6 নম্বৰটো চোৱা 15050 গ্ৰাম এইটো আমি কৰি চাও চোৱা আমি জানো যে 1000 গ্ৰাম মানে 1 কিলোগ্ৰাম গতিকে 15050 গ্ৰাম মানে কি
এই 15,050 গ্ৰামক 1000 আমি হৰণ কৰি দিম হৰণ কৰি দিলে কি পাম শূন্য আছে তিনিটা গতিকে আমাৰ এই সংখ্যাটোৰ তিনিটা সংখ্যাৰ আগত আমাৰ দশমিক হ'ব চোৱা 1 2 3 গতিকে ইয়াতে হ'ব আমাৰ দশমিক এনসাৰটো কি পালো 15.050 কিলোগ্ৰাম